নমস্কাৰ সকলোকে পুনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকে নিশ্চয় ভালে কুশলে আছে। আজি এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক শিকাম বা জনাম কেনেদৰে আপোনালোকে কপিৰাইট ক্লেইম বা কপিৰাইট ষ্ট্ৰাইক দিব পাৰিব। কপিৰাইট ক্লেইম বা কপিৰাইট ষ্ট্ৰাইক আপুনি সেই তেতিয়াহে দিব পাৰিব যদি আপোনাৰ ইউটিউব চেনেলৰ পৰা যদি মিউজিক কণ্টেণ্ট নাই বা ভিডিঅ' যদি কোনোবাই নিজৰ ইউটিউব চেনেলত যদি আপলোড কৰিছে তেতিয়াহে আপোনালোকে নিজৰ ইউটিউব চেনেলৰ পৰা তেওঁ কপিৰাইট ক্লেইম বা কপিৰাইট ষ্ট্ৰাইক দিব পাৰিব। আপোনালোকে ইয়াতে এটা কথা মনত ৰাখিব, আপোনালোকে কাৰোবাক ঘপককৈ কপিৰাইট ষ্ট্ৰাইক দি নিদিব, কাৰণ কপিৰাইট ষ্ট্ৰাইক দিয়াটো এটা বেয়া কথা। পাৰিলে আপোনালোকে কপিৰাইট ক্লেইম দিব পাৰে, কপিৰাইট ষ্ট্ৰাইক আপোনালোকে নিদিব। এই ভিডিঅ'টোত আপোনালোকক জনাম কেনেদৰে আপোনালোকে কপিৰাইট ষ্ট্ৰাইক বা কপিৰাইট ক্লেইম দিব পাৰিব। সকলোখিনি প্ৰচেছ এই ভিডিঅ'টোৰ যোগেদি জনোৱা হ'ব। যদি ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি ফেচবুকত চাইছে প্লিজ পেজটো ফ'ল' কৰিবলৈও নাপাহৰিব, যাতে এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ আমাৰ ইউটিউব চেনেলত নাইবা ফেচবুকত আপোনালোকে সকলোতকৈ প্ৰথমতে পাব। তেনেহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আপোনালোকৰ নিজৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অন কৰি ল'ব। ইয়াত মই মোৰ নিজৰ মোবাইলৰ ক্ৰম ব্ৰাউজাৰটোকে অ'পেন কৰি লৈছোঁ। এতিয়া আপোনালোকে নিজৰ মোবাইল নাইবা কম্পিউটাৰৰ যিকোনো এটা ব্ৰাউজাৰ অন কৰি ল'ব। অন কৰাৰ পিছত গুগলত ছাৰ্চ কৰি দিব YT ষ্টুডিঅ' বুলি। তাৰপিছত আপোনালোকৰ সন্মুখত এনেদৰে আহিব ইউটিউব ষ্টুডিঅ'। এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি নিদিব। আপোনালোকে এটা অপশ্যন পাব লগইন বুলি, সেই লগইন অপশ্যনত ক্লিক কৰি দিব। লগইন অপশ্যনত ক্লিক কৰাৰ পিছত পেজটো অলপ লোডিং হ'ব, আপোনালোকে অলপ ৱেইট কৰিব। এতিয়া আপোনালোকৰ সন্মুখত নিজৰ ইউটিউব চেনেলটো আহি যাব। ইয়াতে আপোনালোকে দেখা পাব যে চেনেল ডেছবৰ্ড বুলি। এতিয়া একেবাৰে বাওঁপক্ষত মই জুম কৰি দেখুৱাই দিছোঁ যাতে আপোনালোকে অতি সহজতে বুজি পায়। ইয়াতে আপোনালোকে চি আইকন এটা পাব, সেই চি আইকনত ক্লিক কৰি দিব। চি আইকনত ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে সকলোখিনি চাব পাৰিব। দেখিছে ইয়াতে আপোনালোকে পাব যে চেনেল কপিৰাইট বুলি। তাৰোপৰি ইয়াতে আপোনালোকে চাৰিটা অপশ্যন দেখা পাব। সেই চাৰিটা অপশ্যন হৈছে মেছেজ, ৰিমুভেল ৰিকুৱেষ্ট, মেছেজ আৰু আৰ্চিভ। যদি আপোনালোকৰ ভিডিঅ' কোনোবাই যদি ইউজ কৰে তেনেহ'লে আপোনালোকে মেছেজ বুলি পাই যাব, আৰু আপোনালোকৰ ভিডিঅ'টো ইয়াত শ্ব' হ'ব। তেওঁৰ নামটো শ্ব' হ'ব, কিমান তাৰিখে তেওঁ ভিডিঅ'টো আপলোড কৰিছিলে, তেওঁৰ ছাবস্ক্ৰাইবাৰ শ্ব' হ'ব। সকলোখিনি আপোনালোকে ইয়াতে চাব পাৰিব। এতিয়া আপোনালোকে কাৰোবাক কপিৰাইট ক্লেইম বা কপিৰাইট ষ্ট্ৰাইক দিবলৈ কাৰণে ইয়াতে আপোনালোকে এটা অপশ্যন পাব ৰিমুভেল ৰিকুৱেষ্ট। ইয়াত ক্লিক কৰি দিব। দেখিছে ইয়াত মই বহু কেইজনক কপিৰাইট ক্লেইম দিছোঁ। এতিয়া একেবাৰে সোঁপক্ষত একেবাৰে ওপৰত আপোনালোকে এটা অপশ্যন দেখা পাব নিউ ৰিমুভেল ৰিকুৱেষ্ট। এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেদৰে এখন ফৰ্ম ওলাব। এই ফৰ্মখন আপোনালোকে ভালদৰে ফিল আপ কৰিব লাগিব। প্ৰথম অপশ্যনটো পাব এড এ ভিডিঅ'। ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত প্ৰথম অপশ্যনটো এতিয়া আপোনালোকে পাব যে মাই কণ্টেণ্ট। ইয়াতে আপোনালোকে পাব যে টাইপ অফ ৱৰ্ক চিলেক্ট। ইয়াতে এটা এৰ'চিন পাব, সেই এৰ'চিনত ক্লিক কৰি দিব। ইয়াতে আপোনালোকে বহুতকেইটা অপশ্যন দেখা পাব। আপোনালোকৰ যিটো অপশ্যন হয় সেইটো আপোনালোকে চিলেক্ট কৰিব লাগিব। আপোনালোকৰ ভিডিঅ' নাইবা মিউজিক সেই ব্যক্তিজনে কি লৈছিলে, যদি ভিডিঅ' লৈছিলে তেনেহ'লে ভিডিঅ'টো ক্লিক কৰিব, যদি মিউজিক ইউজ কৰিছিলে তেনেহ'লে মিউজিকটো চিলেক্ট কৰিব। আপোনালোকৰ যিটো হয় সেইটো চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত আপোনালোকে যিটো অপশ্যন হয় সেই অপশ্যনটোত ক্লিক কৰি দিব লাগিব। ধৰি লওক ইয়াত মই ভিডিঅ'টো চিলেক্ট কৰি লৈছোঁ। চিলেক্ট কৰাৰ পিছত ইয়াতে আপোনালোকে ছাব কেটেগৰীটো দিব লাগিব। তাৰ বাবে চিলেক্ট অপশ্যনত ক্লিক কৰি দিব। ইয়াতে বহুতকেইটা অপশ্যন ওলাব, আপোনালোকৰ যিটো হয় সেইটো চিলেক্ট কৰি ল'ব। ইয়াতে আপোনালোকে পাব যে ইণ্টাৰনেট ভিডিঅ', মুভি, টিভি এপিছ'ড, স্পৰ্টছ, ব্ৰডকাষ্ট, লাইভ ষ্ট্ৰীম, আদাৰ টাইপ অফ ভিডিঅ'। আপোনালোকৰ যিটো হয় সেইটো চিলেক্ট কৰি ল'ব। ইয়াতে মই ইণ্টাৰনেট ভিডিঅ'টো চিলেক্ট কৰি লৈছোঁ। তাৰপিছত নেক্সট অপশ্যনটো পাব চ'ৰ্চ অফ মাই কণ্টেণ্ট। আপোনালোকে চিলেক্ট অপশ্যনত ক্লিক কৰি দিব। ইয়াতে আপোনালোকে বহুতকেইটা অপশ্যন পাব ফ্ৰম মাই ইউটিউব চেনেল। তেওঁ আপোনালোকৰ ভিডিঅ'টো ক'ৰ পৰা ইউজ কৰিছিলে সেইটো আপোনালোকে ইয়াত নিজে দিব লাগিব। ফ্ৰম মাই ইউটিউব চেনেল, ফ্ৰম এনাডাৰ ইউটিউব চেনেল, আই লিগেলি ৰিপ্ৰেজেণ্ট ফ্ৰম আউটছাইড অফ ইউটিউব। আপোনালোকৰ যিটো হয় সেইটো চিলেক্ট কৰি ল'ব। ইয়াত মই ফ্ৰম মাই ইউটিউব চেনেলটোকে ইউজ কৰি লৈছোঁ।
তাৰপিছত ইয়াতে আপোনালোকে নিজৰ ভিডিঅ' URLটো দিব লাগিব। এতিয়া আপোনালোকে নেক্সট অপশ্যনটো পাব লোকেশ্যন অফ ইনফ্ৰিংনেণ্ট কণ্টেণ্ট। চিলেক্ট অপশ্যনত ক্লিক কৰি দিব। ইয়াতে দুটা অপশ্যন পাব ইনটায়াৰ ভিডিঅ' আৰু টাইম ষ্টেম্পছ। আপোনালোকৰ যিটো হয় সেইটো চিলেক্ট কৰি ল'ব। ইয়াতে মই ইনটায়াৰ ভিডিঅ'টো চিলেক্ট কৰি লৈছোঁ। চিলেক্ট কৰাৰ পিছত এতিয়া আপোনালোকে নেক্সট অপশ্যনটো পাব ইনফ্ৰিংগিং ভিডিঅ'। এতিয়া আপোনালোকে ইয়াতে সেই ব্যক্তিজনৰ URL দিব লাগিব যিজনে আপোনালোকৰ ভিডিঅ' কণ্টেণ্ট ইউজ কৰিছিলে। সেই ভিডিঅ' কণ্টেণ্টটো আপোনালোকে ইয়াতে URLটো দি দিব লাগিব। দিয়াৰ পিছত ইয়াতে আপোনালোকে এড টু লিষ্ট বুলি পাব। যদি আপুনি আৰু এড কৰিব বিচাৰে তেনেহ'লে এড টু লিষ্টত ক্লিক কৰিব। যদি আপুনি নিবিচাৰে তেনেহ'লে আপোনালোকে এই ফৰ্মখন স্ক্ৰল ডাউন কৰি তললৈ আহিব পাৰে। এতিয়া ইয়াত মই টাইপ অফ ৱৰ্ক মিউজিকটো মই দেখুৱাম। যদি আপোনাৰ মিউজিক যদি ইউজ কৰে তেনেহ'লে আপোনালোকে অৰিজিনেল ছংটো ইউজ কৰিব। ইউজ কৰাৰ পিছত আপোনালোকে চাব কেটেগৰী পাব। ইয়াত ক্লিক কৰি দিব। চাউণ্ড ৰেকৰ্ডিং কম্প'জিশ্যন, চাউণ্ড ৰেকৰ্ডিং এণ্ড কম্প'জিশ্যন আপোনালোকৰ যিটো হয় সেইটো চিলেক্ট কৰি ল'ব। ইয়াত মই চাউণ্ড ৰেকৰ্ডিং এণ্ড কম্প'জিশ্যনটোকে চিলেক্ট কৰি লৈছোঁ। চিলেক্ট কৰাৰ পিছত ইয়াতে আপোনালোকে ইণ্টাৰ এ টাইটেল অৰ দ্য অৰিজিনেল ছং। অৰিজিনেল ছঙৰ ভিডিঅ'ৰ টাইটেল কি হয় সেই টাইটেলটো আপোনালোকে ইয়াতে লিখি দিব। এতিয়া আপোনালোকে নেক্সট অপশ্যনটো পাব ইনফ্ৰিংগিং ভিডিঅ'। ইয়াতে আপোনালোকে ভিডিঅ' URLটো দিব লাগিব যিজনে আপোনালোকৰ মিউজিক ভিডিঅ' কণ্টেণ্ট ইউজ কৰিছিলে। সেই মিউজিক ভিডিঅ' কণ্টেণ্টটো URLটো আপোনালোকে ইয়াত দি দিব লাগিব। দিয়াৰ পিছত একেবাৰে তললৈ স্ক্ৰল ডাউন কৰিব। ইয়াতে আপোনালোকে আৰু এটা অপশ্যন পাব এফেক্টেড পাৰ্টি। এইটো আপোনালোকে মাই চেল্ফ থাকিব দিব। কপিৰাইট অনাৰ নেম ইয়াত আপোনালোকৰ নিজৰ নামটো লিখি দিব। তাৰপিছত ইয়াত আপোনালোকৰ নিজৰ ফোন নাম্বাৰটো লিখি দিব। তাৰপিছত ইয়াত আপোনালোকৰ প্ৰাইমেৰী ইমেইল আইডিটো অলৰেডি থাকিব। যদি আপোনালোকৰ ছেকেণ্ড ইমেইল আইডি আছে তেনেহ'লে ইয়াত ছেকেণ্ড ইমেইল আইডিটো দি দিব। তাৰপিছত ইয়াত আপোনালোকে ৰিলেশ্যনশ্বিপ টু কপিৰাইট কণ্টেণ্ট সেই ব্যক্তিজনৰ ইউটিউব চেনেলৰ নাম কি সেই ইউটিউব চেনেলৰ নামটো ইয়াত লিখি দিব। লিখাৰ পিছত ইয়াত কাউণ্ট্ৰিটো ইণ্ডিয়াটো চিলেক্ট হৈ থাকিব। আপোনালোকে ইয়াতে নিজৰ এড্ৰেছটো দি দিব। তাৰপিছত ইয়াত আপোনালোকে নিজৰ চিটিটো লিখি দিব। তাৰপিছত আপোনালোকৰ ষ্টেটটো লিখি দিব আৰু আপোনালোকৰ জিপ কোডটো দিব লাগিব। জিপ কোড মানে পিন কোডটো লিখি দিব। সকলোখিনি লিখাৰ পিছত একবাৰ ফৰ্মখন ভালদৰে চাই ল'ব যে সকলোখিনি ঠিক আছেনে নাই। যদি সকলোখিনি ঠিক আছে তেনেহ'লে তললৈ স্ক্ৰল ডাউন কৰিব। ইয়াতে আপোনালোকে দুটা অপশ্যন দেখা পাব। এই দুটা অপশ্যন বহুতো গুৰুত্বপূৰ্ণ। যদি আপুনি প্ৰথম অপশ্যনটো চিলেক্ট কৰে চিডিউল্ড চেণ্ড এ 7 ডে ন'টিছ, তেওঁৰ ওচৰত এটা 7 দিনৰ ৰিকুৱেষ্ট যাব যিজনে আপোনালোকৰ মিউজিক ভিডিঅ' কণ্টেণ্ট যদি ইউজ কৰিছিলে তেওঁলৈ এটা ৰিকুৱেষ্ট যাব যে 7 দিনৰ ভিতৰত যদি তেওঁ আপোনাৰ ভিডিঅ'টো যদি বা মিউজিক কণ্টেণ্টটো যদি ডিলিট কৰি নিদিয়ে নিজৰ ইউটিউব চেনেলৰ পৰা তেনেহ'লে 7 দিনৰ পিছত তেওঁৰ ভিডিঅ'ত কপিৰাইট ষ্ট্ৰাইক লাগিব। বাকী কেইদিন সেই ভিডিঅ'টোত এটা কপিৰাইট লাগি থাকিব। আৰু 2 নম্বৰ অপশ্যনটো হৈছে ডাইৰেক্ট কপিৰাইট ষ্ট্ৰাইক যাব, মানে ডাইৰেক্ট ভিডিঅ'টো ৰিমুভ হৈ যাব আৰু তেওঁৰ ইউটিউব চেনেলত এটা কপিৰাইট ষ্ট্ৰাইক লাভ কৰিব। আপোনালোকে ইয়াৰ পৰা যিকোনো এটা অপশ্যন চিলেক্ট কৰি ল'ব। মই বিচাৰোঁ আপোনালোকে সদায় প্ৰথম অপশ্যনটো চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত ইয়াতে টাৰ্ম এণ্ড কণ্ডিশ্যন আছে। এই টাৰ্ম এণ্ড কণ্ডিশ্যনবোৰ আপোনালোকে বাকচবোৰত ট্ৰিক মাৰ্ক দি দিব। ইয়াতে আপোনালোকে সকলোবোৰ ট্ৰিক মাৰ্ক ওপৰৰ পৰা তললৈ দি আহি থাকিব। অহাৰ পিছত ইয়াতে আপোনালোকৰ নিজৰ ছিগনেচাৰটো দিব লাগিব আৰু ইয়াতে আপোনালোকৰ নিজৰ নামটো দিব লাগিব। আপোনালোকৰ ইউটিউব চেনেলৰ নামটো দি দিব। আপোনালোকৰ যি নাম হয় সেই নামটো আপোনালোকে ইয়াত লিখি দিব। লিখাৰ পিছত একেবাৰে ওপৰত ছাবমিট বুলি পাব। সেই ছাবমিট অপশ্যনত ক্লিক কৰি দিব। ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যি ফৰ্মখন আছিলে সেই ফৰ্মখন পেণ্ডিঙত গুচি যাব। 4-5 ঘণ্টাৰ ভিতৰত তেওঁৰ ওচৰত ন'টিছ যাব যে তেওঁৰ ভিডিঅ' কপিৰাইট ক্লেইম লাগি গৈছে আৰু 7 দিনৰ ভিতৰত যদি তেওঁ ভিডিঅ'টো যদি ডিলিট কৰি নিদিয়ে অট'মেটিক তেওঁ নিজৰ ইউটিউব চেনেলত এটা কপিৰাইট ষ্ট্ৰাইক লাভ কৰিব আৰু সেই ভিডিঅ'টো অট'মেটিক ইউটিউবে ডিলিট কৰি দিব। এনেদৰে আপোনালোকে বেলেগক কপিৰাইট ষ্ট্ৰাইক বা কপিৰাইট ক্লেইম দিব পাৰিব। আশা কৰোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পালে আৰু বুজি পালে কেনেদৰে আপোনালোকে কপিৰাইট ক্লেইম বা কপিৰাইট ষ্ট্ৰাইক দিব পাৰে। ইয়াতে এটা কথা কওঁ, আপোনালোকে কেতিয়াও
বেলেগক ফেক কপিৰাইট ষ্ট্ৰাইক বা ফেক কপিৰাইট ক্লেইম দিবলৈ নিবিচাৰিব। যদি আপুনি ফেক কপিৰাইট ক্লেইম বা ফেক কপিৰাইট ষ্ট্ৰাইক দিয়ে তেনেহ'লে আপোনালোকৰ ইউটিউব চেনেলত ইফেক্টেড হ'ব পাৰে। সকলোখিনি ইউটিউবে বুজি যায় যে আপুনি কাৰোবাক ফেক কপিৰাইট ষ্ট্ৰাইক বা ফেক কপিৰাইট ক্লেইম দিছে, সেইবাবে আপোনালোকে বেয়া ব্যৱহাৰ নকৰিব কপিৰাইট ক্লেইম বা কপিৰাইট ষ্ট্ৰাইক। গতিকে এইখিনিৰ কথা আপোনালোকে মনত ৰাখিব। আজি যদি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি ফেচবুকত চাই আছিলে প্লিজ পেজটো ফ'ল' কৰিবলৈও নাপাহৰিব, যাতে এনেধৰণৰ ইউটিউবৰ ৰিলেটেড ভিডিঅ'সমূহ আমাৰ ইউটিউব চেনেলত নাইবা ফেচবুকত আপোনালোকে সকলোতকৈ প্ৰথমতে পায়। আজিলৈ বাই বাই, নেক্সট ভিডিঅ'ত পুনৰ লগ পাম। জয় আই অসম।